হয় কৃপাঞ্জল উপযুক্ত প্ৰশ্ন আপুনি কৰিছে যে চাওক এগৰাকী আই পি এছ বিষয়াই ভাৰতীয় আৰক্ষী আৰক্ষী সেৱাত জড়িত থকা এগৰাকী আৰক্ষী বিষয়াৰ হাতত যথেষ্ট সুযোগ থাকে কাম কৰা অন্যায়ৰ বিৰুদ্ধে মাত পতা বা দুৰ্নীতি নিৰ্মূল কৰা বা যি কলা কলা সাম্ৰাজ্য থাকে তাৰ বিৰুদ্ধে কাম কৰিবৰ কাৰণে সুযোগ থাকে কিন্তু তাৰ পিছতো আই পি এছৰ যি সাংবিধানিক গণ্ডি তাৰ পৰা বাহিৰত গৈ ৰাইজৰ কাম কৰিম বুলি ইতিমধ্যে আনন্দ মিশ্ৰই উল্লেখ কৰিছে যথেষ্ট তাৎপৰ্য বহন কৰিছে কৃপাঞ্জল আৰু ইয়াৰ পূৰ্বে নানা আলোচনা চলিছিলে যে যদিও বা আনুষ্ঠানিকভাৱে এতিয়ালৈকে আনন্দ মিশ্ৰই ঘোষণা কৰা নাই যে তেখেতে ৰাজনীতি যোগদান কৰিব কিন্তু কাৰ্যালয়ৰ বাহিৰে ভিতৰতে এটা কথা সৰব আলোচনা হৈ আছে যে তেখেতৰ স্ব ৰাজ্য বিহাৰৰ বগলপুৰৰ পৰা বিজেপি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি এটা কিন্তু সৰব চৰ্চা হৈ আছে মই পুনৰ কৈছো শ্ৰীপাণ্ডল চাওক তেখেতৰ স্ব ৰাজ্য বিহাৰৰ বগলপুৰৰ পৰা বিজেপি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা নিৰ্বাচনত অৱতীৰ্ণ হব বুলি তেখেতে এবাৰ চৰ্চা চলি আছে যদি সেইটোৱে হয় তেতিয়াহ'লে এটা কথা কব লাগিব যে কি অসুবিধা পালেনো ৰাইজৰ কাৰণে কাম কৰি আই পি এছ হিচাপে বা এগৰাকী পলিটিকেল লিডাৰ হৈ ৰাজনৈতিক নেতা হৈ মোক কি বিশেষ সুবিধা পাব ৰাইজৰ কাৰণে কাম কৰিবৰ কাৰণে এটা কথা নিশ্চিত যে যি গণ্ডি থাকে অসম আৰক্ষী সেৱাৰ যি বন্দী থাকে এগৰাকী আই টি এছ যি কাম কাজৰ বাধ্যবাধকতা থাকে সেইখিনিয়ে নিতান্তই এটা কথা কব লাগিব যে একেবাৰে স্বাধীনভাৱে তেখেতক মাত মাতিবলৈ নিদিয়ে কাৰণ আমি অসমত যি যি হল আনন্দ মিশ্ৰৰ ক্ষেত্ৰত আমি কৌ সিদ্ধা দেখিবলৈ পালো যে খুদ মুখ্যমন্ত্ৰীগৰাকীয়ে কলে যে এগৰাকী চেলিব্ৰিটি আৰক্ষী হোৱাতকৈ এগৰাকী সুদক্ষ আৰক্ষী বিষয়া হওক আৰু সংবাদ মাধ্যমৰ আগত মাত মাতিব নোৱাৰা কৰিলে নোৱাৰা কৰিলে আনন্দ মিশ্ৰৰ দৰে বিষয়াক হয়তো তেনেকুৱাবিলাক কথাৰ কাৰণে হয়তো আনন্দ মিশ্ৰ আহত হৈছে কিছু ক্ষেত্ৰত কোনো হৈছে যে এগৰাকী আৰক্ষী বিষয়াই কেৱল লাঠি আৰু বন্ধুকেৰে দুষ্কাৰ্য দমন কৰিব নোৱাৰে সকলোতে এটা ব্যৱস্থা থাকে আৰু সকলোতে ব্যৱস্থাৰ মাজেৰে সকলো চলিব লাগিব নেতৃত্ব দিবলৈ হলে নেতৃত্ব মানিবও লাগিব ঠিক তেনেকুৱা ধৰণৰ কথা কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনতো আছে হয়তো ইয়াতকৈ হয়তো বেটাৰ অপশ্যন তেখেতে পাম বুলি ভাবিছে বা আইন দেশৰ ৰাজ্যৰ আইন সংশোধনৰ কাৰণে নতুন আইন সংশোধনৰ কাৰণে বা এই যিটো ন্যায়িক ব্যৱস্থা তাত কিছু প্ৰভাৱ পেলাবৰ কাৰণে হয়তো ৰাজনৈতিক ৰাজনীতিক আহ ৰাজনীতি যোগদান কৰিলে হয়তো তেখেতৰ বিশেষ সুবিধা হব যিটো নেকি এগৰাকী আই পি এছ হিচাপে তেখেতে কৰিব পৰা নাছিলে ইত্যাদি বিভিন্ন কথা উন্মোচন হয় কিন্তু এটা কথা ডাঙৰ কথা যে এগৰাকী আই পি এছ বিষয়া কম শক্তিশালী বা কম ক্ষমতাসম্পন্ন নহয় তেনেকুৱা এটা লোভনীয় বুলি কব লাগিব ঈৰ্ষণীয় পদবী এৰি তাতে আনন্দ মিশ্ৰ হল দেশৰ আগশাৰী এগৰাকী আই পি এছ এলাহ পিছা আই পি এছ নহয় তেনেকুৱা এটা লোভনীয় আৰু ঈৰ্ষণীয় পদবী এৰি কিয় ৰাজনীতিত যোগদান কৰিব বিচাৰিছে সেইটো এটা ডাঙৰ কথা আৰু কিমান এইটো এটা ভাবিবলগীয়া কথা চাওক আজিৰ দিনটোত আনন্দ মিশ্ৰৰ নিচিনা বিষয়ালৈ আঙুলি কৰাবলৈ হয়তো কাৰো সাহস নাই যোগদান কৰিব তেতিয়া হয়তো তেখেতৰ বিভিন্ন ধৰণৰ উপস্থাপন সেই সকলোখিনি চালি জাৰি চোৱাৰ পিছত আনন্দ মিশ্ৰই কিয় যোগদান কৰিব আৰু পলিটিক্সত বা ৰাজনীতিত কিয় যোগদান কৰিব কিয় নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা ভাবিছে সেইটো এটা ডাঙৰ প্ৰশ্ন কিমান দূল চাওক এইটো হল ব্যক্তিগতভাৱে আনন্দ মিশ্ৰই মন্তব্য এইটো এগৰাকী বা সকলো আই পি এছে কৰিব লগা কাম বুলি আমি কোনো আচলতে নাভাবে কাৰণ মই আকৌ কম যে চাওক এগৰাকী আই পি এছ বিষয়ে দেশৰ সংবিধানৰ প্ৰতি সন্মান আহ প্ৰদৰ্শন কৰি দেশৰ কাৰণে প্ৰথম কাম কৰাৰ সুযোগ পায় তাৰ পিছতো আৰু অন্য কি সুবিধা হ'ব কি সুবিধা লাভ কৰিব যে এটা ৰাজনৈতিক দলত যোগদান কৰি তেখেতে কাম কৰিবলৈ যাব আৰু এই যিটো কথা ৰেজিগনেশ্যন লেটাৰখনত উল্লেখ কৰিলে অব্যাহতি পত্ৰখনত উল্লেখ কৰিলে নিতান্তই কব লাগিব এগৰাকী ব্যক্তিগত কথা আনন্দ মিশ্ৰক সেইটো আৰু দেশৰ সকলো আই পি এছ চি বিষয়াৰ কথা নহয় আৰু নিতান্তই এই কথাটোৱে নৱপ্ৰজন্মৰ যিসকল এতিয়া ইউ পি এছ চি পৰীক্ষাতে হওক বা ই পি এছ চি পৰীক্ষাত অৱতীৰ্ণ হৈছে যাৰ নেকি এনে এনেধৰণৰ আহ বৃত্তিত অৱতীৰ্ণ হৈ ৰাইজৰ সেৱা কৰিবলৈ মন আছে নিতান্তই কব লাগিব তেওঁলোকক এই কথা এটা প্ৰভাৱ নেপেলায়